নমস্কাৰ, আজি মই আপোনালোকলৈ এটা তেল পিঠাৰ ৰেচিপি লৈ আহিছোঁ। এই পিঠাটো আপোনালোকে প্ৰথমবাৰতে এইদৰে ফুলাকৈ বনাব পাৰিব। এই দেখিছে পিঠাটো কিমান ধুনীয়াকৈ ফুলি গৈছে। এতিয়া আহকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। মই এতিয়া ইয়াত আধা বাতি গুড় দি লৈছোঁ আৰু আধা কাপ পানী দিছোঁ। আপোনালোকে প্ৰথমে পানীখিনি বেছিকৈ দি নল'ব, পিছত দৰকাৰ হ'লে আকৌ দি ল'ব পাৰিব। এতিয়া গেছৰ ফ্লেমটো অন কৰি গুড়খিনি ভালদৰে গলাই ল'ম। এতিয়া মই গুড়খিনি ভালদৰে মিহলাই লৈছোঁ আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি এইখিনি এতিয়া ভালদৰে উতলাই ল'ম। একেবাৰে বেছিকৈ ডাঠো কৰিব নালাগে। গুড়খিনি পানীখিনিৰ লগত ভালদৰে গলি যোৱালৈকে উতলাই ল'লেই হ'ল। এইখিনি মই লৰাই আছোঁ আৰু এয়া দেখিছে গুড়খিনি ভালদৰে গলি গৈছে। এতিয়া মই এইখিনি গেছৰ পৰা নমাই ল'ম। গেছৰ ফ্লেমটো এয়া অফ কৰি লৈছোঁ। ইয়াত মই দুবাটি চাউলৰ গুড়ি লৈছোঁ আৰু আধা বাটি আটা দিছোঁ। আটাৰ সলনি আপোনালোকে ইয়াত ময়দাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া এয়া চাউলৰ গুড়ি আৰু আটাৰখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এইখিনি ভালদৰে মিহলাই ল'লোঁ। এতিয়া যিখিনি গুড়ৰ গলাই লৈছিলোঁ, এতিয়া গলাই লোৱা গুড়খিনি ইয়াত অলপ অলপকৈ দি ভালদৰে মিক্স কৰি যাম। গুড়ৰ চিৰাপখিনি চেকনিৰে চেকি ল'ব। মই এইখিনি চেকনিৰে চেকি লৈছিলোঁ, নহ'লে গুড়ত কেতিয়াবা লেতেৰা থাকে। গুড়ৰ পানীখিনি গোটেইখিনি দি ল'লোঁ আৰু এইখিনি এতিয়া ভালদৰে মিহলাই ল'ম। এইখিনি এতিয়া মই হাতেৰে ভালদৰে মিক্স কৰি ল'ম। হাতেৰে মিক্স কৰিলেহে পিঠাটো বেছি ভাল হ'ব। এইদৰে হাতেৰে ভালদৰে ফেটিব লাগিব। তেল পিঠা আপোনালোকে এইদৰে বনাব, প্ৰতিটো পিঠাই ভাল হ'ব। এইদৰে প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে ফেটি ল'ব। কিমানটো জোখলৈকে কৰিব লাগে মই দেখাই দিম। এইখিনি প্ৰায় মোৰ ফেটি লোৱা হৈ গৈছে। ইমানটো জোখলৈ হ'লেই হ'ল, বেছিকৈ ডাঠো হ'ব নালাগে আৰু বেছি পাতলো হ'ব নালাগে। এতিয়া পিঠাখিনি তেলত ভাজি যাম। এয়া মই কেৰাহীখনত অলপমান ৰিফাইন তেল ভালদৰে গৰম কৰি ল'লোঁ আৰু পিঠাটো ভজাৰ আগত এইদৰে এবাৰ ভালদৰে মিহলাই ল'ব। এতিয়া অলপ অলপকৈ পিঠাখিনি দি ভাজি যাম। এয়া মই প্ৰথমটো পিঠা দি লৈছোঁ। তেলখিনি ভালদৰে গৰম কৰি গেছৰ ফ্লেমটো মিডিয়াম কৰি দিব। এয়া দেখিছেনে পিঠাটো কিমান ধুনীয়াকৈ ফুলি আহিছে। এতিয়া ছাইডৰ পৰা তেলখিনি এনেদৰে অলপ অলপকৈ দি থাকিব। পিঠাটো অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া ইটো ছাইডে লুটিয়াই ল'লোঁ আৰু এয়া দেখিছে পিঠাবোৰ কিমান ধুনীয়াকৈ ফুলিছে। এতিয়া এই প্ৰথম পিঠাটো মোৰ ভাজি লোৱা হৈ গ'ল। এতিয়া এইটো কেৰাহীৰ পৰা নমাই ল'ম পিঠাটো। এয়া প্ৰথম পিঠাটো নমাই ল'লোঁ। এতিয়া আৰু এটা পিঠা বনাই দেখাইছোঁ চাওক। একেদৰে গোটেই পিঠাখিনি বনাই ল'ম।
পিঠাটো দি লগালগ লৰাই নিদিব, নিজে নিজে ফুলি আহিবলৈ দিব। মই দেখিছে পিঠাটো ওপৰলৈ নিজে নিজে উঠি আহিছে। ছাইডৰ পৰা তেলখিনি এনেদৰে দি থাকিব হেতাখনেৰে। পিঠাটো অলপ ৰঙচুৱা হ'লেকৈ ভাজি ল'ম আৰু এই একেধৰণে গোটেই পিঠাখিনি বনাই ল'ব লাগিব। এইখিনিতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে যদি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু এয়া মোৰ গোটেই পিঠাখিনি ভাজি লোৱা হৈ গ'ল। আজিৰ এই পিঠাৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।